আজি এফালে কণী দম লৈ মই আকৌ ভাল পাওঁ খাই আৰু লগতে ঘৰৰে ভাত কেৰেলা মজা ভাত কেৰেলাৰ ভাজি এফালে ভোট জলকীয়া ঘৰৰে নেমু মানে বেছিভাগ ঘৰৰে ভাতকেইটা খাওঁ দিনটো ভাত নাই খোৱা মজা আছে আচলতে ভোকত চব ভালে লাগে কিন্তু মজাও হৈছে নেমু চেপি লৈছো ঘৰতে সৰুকে নেমু এজোপা হৈছে ইয়া জ্বলা ইমান সৰু তামাম জ্বলা ভাত কেৰেলাৰ লগত খাওঁ মজা আছে আজি দিনটো গোটেই দিনটো ভাত